Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 এক্সাৰসাইজ 3.2 কোৱেশ্চন নম্বৰ 1 ৰ সেকেন্ড পাৰ্টটো কৰাম আৰু ইয়াৰ আগতে মই ফাৰ্স্ট পাৰ্টটো কৰাই দি দিছো যেটো লিংক মই এই ভিডিওৰ ডেসক্ৰিপচনত দি দিম চাই লবা আৰু তোমালোকে যদি ছাত্ৰ-ছাত্ৰীসকল এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লোৱা আৰু বেল আইকনো দবাই দিয়া যাতে মোৰ নেক্সট ভিডিওটোৰ নোটিফিকেশন পাই যোৱা এতিয়া চোৱা কোৱেশ্চনটি কি কৈছে সো ইয়াতে কোৱেশ্চনে কৈ আছে যে তলৰ সমস্যাবোৰত ৰৈখিক সমীকৰণৰ জোৰ গঠন কৰা আৰু লৈখিকভাৱে সেইবোৰৰ সমাধান উলোৱা মানে এই যে এটো সমস্যা আৰু ফাৰ্স্ট পাৰ্টত যেটো সমস্যা আছিল সেইবোৰৰ পৰা আমি ৰৈখিক সমীকৰণৰ জোৰ গঠন কৰিব লাগে আৰু তাৰ পিছতে লৈখিকভাৱে ইয়াৰ সমাধান উলাব লাগে তেনেহলে ইয়াৰ পৰাও আমি প্ৰথমতে ৰৈখিক সমীকৰণৰ জোৰ গঠন কৰিব লাগিব আৰু লৈখিকভাৱে সমাধান কৰিব লাগিব তেনেহলে চোৱা কোৱেশ্চনে কি কৈছে 5ডাল পেন্সিল আৰু 7টা পেনৰ দাম একেলগে কৈছে কি 50 টকা আৰু 7ডাল পেন্সিল আৰু 5টা পেনৰ দাম একেলগে 46 টকা এডাল পেন্সিল আৰু এটা পেনৰ দাম উলোৱা সোয়া ইয়াতে আমাক কোৱেশ্চনে কৈছে কি 5ডাল পেন্সিল আৰু 7টা পেনৰ দাম একেলগে 50 টকা আৰু 7ডাল পেন্সিল আৰু 5টা পেনৰ দাম একেলগে 46 টকা তেনেহলে আমি এডাল পেন্সিলৰ দাম কিমান আৰু এটা পেনৰ দাম কিমান হেতু উলাব লাগে তেনেহলে ছাত্ৰ-ছাত্ৰীসকল এনেকুৱা কোৱেশ্চনৰ কাৰণে আমাৰ জি উলাব লাগে হেতু আমি ধৰি লও তেনেহলে এডাল পেন্সিলৰ দাম উলাব লাগে তেনেহলে এডাল পেন্সিলৰ দাম কিবা এটা ধৰি লম x বা y আৰু এটা পেনৰ দামও ধৰি লম x বা y ছাত্ৰ-ছাত্ৰীসকল কোৱেশ্চন আমাক যেটো উলাবৰ কথা কৈছে আমি সেই দুটা ধৰি লৈছো সো কি ধৰিলো ধৰু এডাল পেন্সিলৰ দাম x টকা ধৰিছো আৰু এটা পেনৰ দাম y টকা ধৰিছো এতিয়া এই x y ব্যৱহাৰ কৰি প্লাই সমস্যাটোৰ পৰা আমি সমীকৰণ গঠন কৰিম চাইলৱা ইয়াতে মই প্ৰথমতে লিখি দিও একৰ্ডিং টু কোৱেশ্চন মানে প্ৰশ্নমতে তোমালোকে প্ৰশ্নমতেও লিখিব পাৰা প্ৰথমতে কি কৈছে 5ডাল পেন্সিল আৰু 7টা পেনৰ দাম একেলগে 50 টকা তেনেহলে চোৱা এডাল পেন্সিলৰ দাম আমি x টকা ধৰিছো 5ডাল পেন্সিলৰ দাম কিমান হ'ব 5x টকা আৰু একেলগে কৈছে গতিকে প্লাস কৰি আছো 7টা পেনৰ দাম এটা পেনৰ দাম আমি y টকা ধৰিছো 7টা পেনৰ দাম কিমান হ'ব 7y টকা আৰু মিলাই পেলাই টোটাল কিমান টকা লাগে 50 টকা এতিয়া এটুক মই সমীকৰণ 1 নাম দিও তাৰ পিছত আকৌ কি কৈছে 7ডাল পেন্সিল আৰু 5টা পেন তেনেহলে চোৱা এডাল পেন্সিলৰ দাম আমি ধৰিছো x টকা 7ডাল পেন্সিলৰ দাম হ'ব কিমান 7x টকা আৰু চোৱা একেলগে কিনিছে গতিকে মই যোগ কৰি আছো 5টা পেন কিনিছে একেলগে তেনেহলে এটা পেনৰ দাম আমি ধৰিছো y টকা 5টা পেনৰ দাম কিমান হ'ব 5y টকা মিলাই পেলাই টোটাল 46 টকা লাগে তেনেহলে ইকুৱেলত 46 ৰাখিছো আৰু এটুক মই সমীকৰণ 2 নাম দি দিছো এতিয়া চোৱা ইয়াৰ সমীকৰণ গঠন কৰা হৈ গৈছে এতিয়া ছাত্ৰ-ছাত্ৰীসকল ইয়াকে আমি লৈখিকভাৱে সমাধান কৰিব লাগে আৰু লৈখিকভাৱে সমাধান কৰিবলৈ হলে কমসে কম দুবাৰ সমাধান উলাব লাগিব তেনেহলে ছাত্ৰ-ছাত্ৰীসকল প্ৰথম সমীকৰণটোৰ প্ৰথমতে দুবাৰ সমাধান কৰি লও সো আমি x কিবা এটা ধৰিলে y কিবা এটা উলাব সো ছাত্ৰ-ছাত্ৰীসকল ইয়াতে তোমালোকে মিলাই পেলাই ধৰিবা যাতে সংখ্যাবোৰ ভগ্নাংশটো নাহে আৰু বেছি ডাঙৰ নহয় তেনেহলে মই ছাত্ৰ-ছাত্ৰীসকল ইয়াতে y 0 ধৰি আছো তেতিয়া হলে সব 5 এৰে হেতু ডিভাইড হ'ব তেনেহলে মই ধৰি আছো প্ৰথমতে ধৰু y 0 এতিয়া মই এই সমীকৰণত y ঠাইত মই 0 বহুৱাম সো প্ৰথমতে 5x আছে 5x লিখিলো তাৰ পিছত প্লাস 7 ৰ ঠাইত 7 লিখিলো আৰু y পূৰণ হৈ আছে তেনেহলে y ৰ ভ্যালুটো মই পূৰণ দি বহুৱাম আৰু y ৰ ভ্যালু কি ধৰিছো 0 তাৰ পিছত চোৱা ইকুৱেলত আছে 50 52 ৰাখিলো এতিয়া সো 5x ৰাখো আৰু প্লাস 7 * 0 কিমান হ'ব 0 হৈ যাব ইকুৱেলত আছে 50 এতিয়া সো 0 কাৰো নিলিখো কাৰণ প্লাস 0 ৰ কোনো ভ্যালু নাই তেনেহলে ইয়াতে মই x টো ৰাখো সেই সাইডত আছে 50 আৰু এই সাইডত সো x ৰ লগত 5 টো পূৰণ হৈ আছিল সেই সাইডত গলে হৰণ হ'ব এতিয়া 5 50 ত কেইবাৰ যাব 5 10 গুণ 50 হয় 10 বাৰ গৈছে x = 10 ওলাই গৈছে সো এনেকুৱা তোমালোকে বুজি পেলাই চিন্তা কৰি পেলাই ধৰিবা এতিয়া চোৱা আৰু এবাৰ সমাধান কৰিব লাগিব তেনেহলে মই এইবাৰ ছাত্ৰ-ছাত্ৰীসকল x ক 3 ধৰি আছো ধৰু x = 3 সো এই সমীকৰণত এবাৰ x ৰ ভ্যালু 3 বহুৱাম সো মই ভ্যালুবোৰ 10 ৰ ভিতৰত ৰাখিবলৈ চেষ্টা কৰি আছো আৰু 10 ৰ ভিতৰত ৰাখিলে সৰু গ্ৰাফতে আমাৰ অংকটো হৈ যাব সো তেনেহলে এতিয়া x ৰ ঠাইত মই 3 বহুৱাম সো প্ৰথমতে 5 তাৰ পিছত x আছে তেনেহলে x ৰ পূৰণ হৈ আছে মই 3 পূৰণ দি দিছো কাৰণ x ৰ ভ্যালু 3 ধৰি থৈছো তাৰ পিছত আছে প্লাস তাৰ পিছত আছে 7y ইকুৱেলত আছে কিমান 50 এতিয়া চোৱা ক্যালকুলেট কৰো 5 3 গুণ কিমান 15 আৰু তাৰ পিছত আছে প্লাস 7y ইকুৱেলত আছে কিমান 50 এতিয়া চোৱা 7y ৰাখিলো সেই সাইডত আছে 50 আৰু এই সাইডৰ পৰা চোৱা 15 টো প্লাসৰ আছে সেই সাইডত গলে মাইনাসৰ 15 হৈ যাব আৰু এনেকুৱা হৈ যাব যে 7y = 50 ৰ পৰা 15 মাইনাস কৰিলে কিমান থাকিব 35 তাৰ পিছত চোৱা y টো যদি মই ৰাখি দিও সেই সাইডত আছে 35 আৰু সো y লগত 7 টো পূৰণ হৈ আছিল সেই সাইডত গলে হৰণ হ'ব
এতিয়া 7 দি 35 কাটিলে 7 5 গুণ 35 হয় তেনেহলে y ওলাই গৈছে 5 সো ছাত্ৰছাত্ৰীসকল মই x3 দৰাত y5 ওলাইছে 10 ৰ ভিতৰত ওলাইছে এতিয়া চোৱা এই সমীকৰণক মই দুবাৰ সলভ কৰি লৈছো হৈ গৈছে এতিয়া চিন দি দিছো সেপাৰেট কৰি লৈছো এতিয়া ইয়াতে মই এই সমীকৰণটোক এনেকুৱা দুবাৰ সলভ কৰিম এতিয়া চোৱা এই সমীকৰণটো সমাধান কৰিবলৈ মই প্ৰথমতে ধৰি আছো x ক 3 চোৱা x ক 3 ধৰিলে এটা ধুনীয়া সংখ্যা ওলাব তোমালোকেও এনেকুৱা চিন্তা চৰ্চা কৰি পেলাই ধৰিবা তেনেহলে মই ধৰি আছো এইবাৰ x = 3 সো এই x অৰ ঠাইত মই 3 বহুৱাম প্ৰথমতে আছে 7 দিলো তাৰ লগত পূৰণ হৈ আছে x পূৰণ চিন দি দিলো আৰু x ৰ ভ্যালু কিমান 3 তাৰ পিছত +5y ইকুৱেলত আছে কিমান 46 এতিয়া সো ইয়াতে 7 3 গুণ কিমান 21 আৰু তাৰ পিছত আছে +5y আৰু ইকুৱেলত আছে 46 এতিয়া 5y যদি মই ৰাখি দিও হেইছিত আছে 46 আৰু প্লাছৰ 21 হেইছিত গলে -21 হ'ব আৰু 5y 46 ৰ পৰা 21 গলে কিমান থাকিব 6 ৰ পৰা 1 গলে 5 হ'ব আৰু ইফালে 4 ৰ পৰা 2 গলে 2 হৈ যাব মানে 25 থাকিব এতিয়া যদি মই y ৰাখি দিও হেইছিত আছে 25 আৰু y লগত যেটো 5 আছিল হেতু পূৰণ হৈ আছিল হৰণ হৈ যাব তাৰ পিছত চোৱা 5 25 ত কেইবাৰ যাব 5 বাৰ যাব তেনেহলে y ইকুৱেল ওলাই গৈছে 5 চোৱা x3 দৰাত y5 ওলাইছে এতিয়া ছাত্ৰছাত্ৰীসকল এইবাৰ মই আৰু এবাৰ সমাধান কৰিব লাগিব গতিকে মই এইবাৰ ধৰি আছো x ক চোৱা ধৰি আছো 8 ধৰি লৈছো x = 8 সো x ক 8 ধৰিলে দুনিয়া এটা সংখ্যা ওলাব মই চিন্তা চৰ্চা কৰি চাইছো সো কি হয় x ৰ ঠাইত 8 বহুৱালে প্ৰথমতে 7x আছে 7 ৰ ঠাইত 7 দিলো x ৰ ঠাইত সো x পূৰণ হৈ আছে গতি পূৰণ দি দিলো আৰু x ৰ ভ্যালুটো পূৰণ চিন দি পেলাই বহুৱাব লাগিব x ৰ ভ্যালু 8 ধৰিছো x ৰ ঠাইত 8 বহুৱালো তাৰ পিছত আছে +5y আৰু ইকুৱেলত আছে কিমান 46 এতিয়া সো 7 8 গুণ কিমান হয় 56 56 তাৰ পিছত +5y আছে ৰাখিলো ইকুৱেলত আছে কিমান 46 এতিয়া সো ইয়াতে 5y ৰাখিম কাৰণ y ৰ ভ্যালু লাগে হেইছিত আছে 46 আৰু এই সাইডৰ পৰা 56 হেইছিত গলে -56 হৈ যাব আৰু সো ইয়াতে 5y টো যদি মই ৰাখি দিও হেইছিত সো মাইনাসৰ সংখ্যা বেছি আনসাৰ মাইনাসৰ হ'ব 56 ৰ পৰা 46 গলে কিমান থাকিব 10 থাকিব এতিয়া সো y যদি মই ৰাখো হেইছিত আছে -10 আৰু 5 টো পূৰণ হৈ আছে হেইছিত গলে হৰণ হ'ব এতিয়া 5 দি যদি মই কাটো 5 10ত কেইবাৰ দুবাৰ গৈছে তেনেহলে y ইকুৱেল কিমান ওলাইছে -2 সো ছাত্ৰছাত্ৰীসকল 10ৰ ভিতৰৰ এটা সংখ্যা ওলাইছে এইদৰে তোমালোকে অলপ চিন্তা চৰ্চা কৰি পেলাই ধৰিবা যাতে 10ৰ ভিতৰত থাকে বা লগভগ ওচৰৰ সংখ্যাবোৰ ওলাই বেছি ডিফাৰেন্স থাকিলে গ্ৰাফটো কষ্ট হৈ যাব এতিয়া চোৱা প্ৰতিটো সমীকৰণৰ দুবাৰ দুবাৰ সমাধান কৰি লৈছো এতিয়া মই প্ৰতিটো সমীকৰণৰ কাৰণে একোটা বক্স বনাইলো যাতে এই বক্সৰ পৰা আমি লেখটো অঙ্কন কৰিব পাৰো এতিয়া ছাত্ৰছাত্ৰীসকল দুটা বক্স বনাই লৈছো এইটো সমীকৰণৰ কাৰণে এইটো বক্স বনাইছো গতিকে বক্সটোৰ ওপৰতে এই সমীকৰণটো লিখি লৈছো ইফালে চোৱা এইটো সমীকৰণৰ কাৰণে এইটো বক্স বনাইছো গতিকে বক্সটোৰ ওপৰতে এই সমীকৰণটো লিখি লৈছো এতিয়া সব বক্সটো ফিল কৰো x y ৰ ভ্যালু দি পেলাই সো এই সমীকৰণত যেতিয়া আমি y ৰ ভ্যালু 0 ধৰিছিলো x ৰ ভ্যালু 10 ওলাইছে তেনেহলে y ঠাইত 0 x ৰ ভ্যালু কিমান 10 ওলাইছে তাৰ পিছত চোৱা x ৰ ভ্যালু 3 ধৰাত y ৰ ভ্যালু 5 ওলাইছে তেনেহলে x ৰ ভ্যালু 3 y ৰ ভ্যালু 5 তাৰ পিছত চোৱা এইটো সমীকৰণত x ৰ ভ্যালু 3 ধৰাত y ৰ ভ্যালু ওলাইছে 5 x ৰ ভ্যালু 3 y ৰ ভ্যালু 5 তাৰ পিছত x ৰ ভ্যালু 8 ধৰাত y ৰ ভ্যালু ওলাইছে -2 x ৰ ভ্যালু 8 y ৰ ভ্যালু -2 এতিয়া চোৱা এই বক্স দুটাৰে আমি গ্ৰাফ আঁকিম চাই লোৱা এতিয়া চোৱা ছাত্ৰছাত্ৰীসকল ইয়াতে মই গ্ৰাফ এখন লৈ লৈছো আৰু ইয়াতে মই x অক্ষ আৰু y অক্ষবোৰ সুবিধা অনুযায়ী মই লৈ লৈছো সো মই এই টেবুল দুইটা ইয়াতে মই উঠাই লৈছো যাতে চোৱা তোমালোকে ইয়াতে নুঠাবা মই ক্যালকুলেট কৰি চাইছো যাতে মোৰ গ্ৰাফটো ইয়াতে নাহিব গতিকে মই ইয়াতে লিখি লৈছো তোমালোকৰ ভালদৰে বুজাৰ কাৰণে তোমালোকে চোৱা ইয়াতে লিখা থাকিলেই হল আৰু লিখিব নালাগে ইয়াৰ পৰা চাই গ্ৰাফটো আঁকি লবা সো ছাত্ৰছাত্ৰীসকল হাইয়েষ্ট x ৰ ভ্যালু 10 আছে গতিকে x ৰ ফালে মই 10 গড় ৰাখিছো আৰু y ৰ ভ্যালু হাইয়েষ্ট 5 আছে গতিকে মই 6 লৈকে ৰাখিছো হৈ যাব আৰু y ৰ ভ্যালু মাইনাসৰ আছে গতিকে মাইনাসৰ 2 মান ৰাখি দিছো কাৰণ 2 হাইয়েষ্ট সো মোৰ এই ভ্যালুৰ সাপেক্ষে মই গ্ৰাফখন লিখিছো তোমালোকেও এনেকুৱা তোমালোকৰ ভ্যালু হিচাপে গ্ৰাফ বনাবা এতিয়া সো প্ৰথমতে এই বক্সৰ পৰা এটা লেখা কিলো চোৱা এই বক্সটো হৈছে এই সমীকৰণৰ পৰা চোৱা এই দুইটা বক্স মই ইয়াতে পাতিছো এইটো বক্স এইটো আৰু এইটো বক্স এইটো আৰু ওপৰত সমীকৰণ সহ লিখিছো এতিয়া চোৱা x ৰ ভ্যালু 10 আৰু y ৰ ভ্যালু 0 তেনেহলে x ৰ ভ্যালু 10 হলে x ৰ ফালে 10 গড় যাব আৰু y ৰ ভ্যালু 0 মানে ওপৰ ফালেও না যায় তল ফালেও না যায় ইয়াতেই হৈ যাব তেনেহলে এই বিন্দুটোৰ স্থানাংক হৈছে x ৰ ভ্যালু 10 আৰু y ৰ ভ্যালু কিমান 0 তাৰ পিছত চোৱা x ৰ ভ্যালু 3 y ৰ ভ্যালু 5 তেনেহলে x ৰ ভ্যালু 3 মানে 3 গড় x ৰ ফালে গৈছে প্লাসৰ x গতিকে প্লাসৰ ফালে গৈছে
আৰু y ৰ ভ্যালু প্লাছৰ 5 গতিকে সিধা 5 ঘৰ ওপৰ ফালে উঠিব 1 ঘৰ 2 ঘৰ 3 ঘৰ 4 ঘৰ 5 ঘৰ মানে এই 5 ৰ লেভেলত সো x ৰ ভ্যালু 3 গতিকে 3 ঘৰ আঁতৰিছে আৰু y ৰ ভ্যালু 5 গতিকে 5 ঘৰ সিধা ওপৰ ফালে 3 ৰ সিধা ওপৰ ফালে উঠিছে আৰু এই বিন্দুটো হৈছে আৰু ইয়াৰ স্থানাংক হ'ব কিমান x ৰ ভ্যালু 3 y ৰ ভ্যালু 5 এতিয়া ছাত্ৰ-ছাত্ৰীসকল এই বক্সটোৰ পৰা আমি এই দুটা বিন্দু পাইছো তেনেহলে বিন্দু দুটা সংযোগ কৰি পেলাই এটা লেখ আঁকো ছাত্ৰ-ছাত্ৰীসকল মই সংযোগ কৰি আছো আৰু মই সোৱা কলমেৰে কৰি আছো তোমালোকে কলমেৰে নকৰিবা মই কলমেৰে কৰি আছো কাৰণ তোমালোকে ভালদৰে এটো দেখিবৰ কাৰণে কলমেৰে দুনিয়া আজটো হয় তোমালোকে কলমেৰে কৰিলে মাৰ্কটো নাপাবও পাৰা সো দুটা বিন্দু সংযোগ কৰাত আমাৰ এই ৰেখাটো উৎপন্ন হৈছে আৰু এই বিন্দু দুটা আমি এই সমীকৰণৰ পৰা পাইছো মানে এই সমীকৰণৰ পৰা এই লেখটো উৎপন্ন হৈছে গতিকে লেখটোৰ ওপৰত মই সমীকৰণটো লিখি দিম 5x + 7y = 50 5x + 7y = 50 তাৰ পিছত ছাত্ৰ-ছাত্ৰীসকল এতিয়া এই বক্সৰ পৰা এনেকুৱা আৰু এটা ৰেখা আঁকিম তেনেহলে সোৱা এই সমীকৰণৰ পৰা এই বক্স ওলাইছে আৰু ইয়াতে x ৰ ভ্যালু 3 ধৰাত y ৰ ভ্যালু 5 হৈছে তেনেহলে x ৰ ভ্যালু 3 হলে মানে 3 ঘৰ x ৰ ফালে যাব আৰু y ৰ ভ্যালু 5 মানে সিধা এই 3 ৰ ওপৰ ফালে 5 ঘৰ উঠিব এই 5 ৰ লেভেলে সোৱা 3 ৰ সিধা ওপৰ ফালে 5 ঘৰ তেনেহলে এইটোই হ'ব সো এটো 5 ৰ লেভেল আৰু 3 ৰ সিধা ওপৰ ফালে এই বিন্দুটো তেনেহলে এই বিন্দুটোই হৈ আছে 3,5 তেনেহলে এটোটো অলৰেডি দিয়াই আছে তেনেহলে এটো বক্সৰ কাৰণেও এই বিন্দু ইউজ হৈ আছে গতিকে আৰু কেনেকুৱা লিখিম এইটোই হ'ব তেনেহলে এইটো এটা বিন্দু এই বক্সৰ নেক্সট বিন্দুটো সোৱা x ৰ ভ্যালু 8 y ৰ ভ্যালু -2 x ৰ ভ্যালু 8 প্লাছৰ হয় গতিকে প্লাছৰ ফালে 8 ঘৰ যাব আৰু y ৰ ভ্যালু হৈছে -2 তেনেহলে সোৱা মাইনাছৰ হলে তল ফালে নামে আৰু প্লাছৰ হলে ওপৰ ফালে উঠে তেনেহলে -2 8 ৰ তল ফালে নামিব 2 ঘৰ এটো -1 সোৱা এটো -1 ৰ লেভেল এটো -2 ৰ লেভেল তেনেহলে x ৰ ভ্যালু 8 আৰু y ৰ ভ্যালু -2 হলে 8 ৰ সিধা 2 ঘৰ তল ফালে নামিব মানে এই বিন্দুটোৰ স্থানাংক হ'ব x ৰ ভ্যালু +8 আৰু y ৰ ভ্যালু -2 এতিয়া ছাত্ৰ-ছাত্ৰীসকল এই বক্সৰ পৰা এই বিন্দু ওলাইছে আৰু এই বিন্দু ওলাইছে তেনেহলে বিন্দু দুটা সংযোগ কৰি পেলাই এটা লেখ আঁকো সো ছাত্ৰ-ছাত্ৰীসকল বিন্দু দুটা মই সংযোগ কৰি আছো সো হৈ গৈছে এতিয়া এই বিন্দু দুটা সংযোগ কৰি পেলাই মই এইটো ৰেখা পাইছো আৰু ৰেখাটোৰ ওপৰতে ৰেখাটোৰ সমীকৰণৰ নাম লিখি দিও সমীকৰণ আছিল এইটো 7x + 5y = 46 মানে 7x + 5y = 46 ৰ লেখ হয় এটো মানে এই সমীকৰণৰ এইটো লেখ এই সমীকৰণৰ এইটো লেখ এতিয়া সোৱা লেখ দুইটাই কটাকটি কৰিছে এই বিন্দুটোত কাটিছে আৰু এই বিন্দুটোৰ স্থানাংক হৈছে 3,5 তেনেহলে কটাকটি বিন্দুটোই হৈছে আমাৰ আনসাৰ সোৱা প্ৰথমটো x ৰ ভ্যালু থাকে দ্বিতীয়টো y ৰ ভ্যালু থাকে তেনেহলে ছাত্ৰ-ছাত্ৰীসকল এই লেখৰ পৰা আমাৰ আনসাৰ ওলাইছে x ৰ ভ্যালু কিমান x = 3 ওলাইছে আৰু y = ওলাইছে 5 তেনেহলে সোৱা ইয়াতে আমি আনসাৰ কৈ দিব পাৰিম সোৱা ইয়াতে আমি ধৰু এডাল পেন্সিলৰ দাম x তেনেহলে সোৱা x ওলাইছে 3 মানে এডাল পেন্সিলৰ দাম হৈছে 3 টকা আৰু এডাল পেনৰ দাম আমি y টকা ধৰিছিলো তেনেহলে y কিমান ওলাইছে 5 তেনেহলে এটা পেনৰ দাম হৈছে 5 টকা তেনেহলে এই কথাখিনি আমি তলতে লিখি দিম সোৱা ইয়াতে লিখিম মেইন কপিত সো ছাত্ৰ-ছাত্ৰীসকল লিখি দিছো এডাল পেন্সিলৰ দাম 3 টকা এটা পেনৰ দাম 5 টকা এতিয়া ছাত্ৰ-ছাত্ৰীসকল ইয়াতে লৈখিকভাৱে ইয়াৰ সমাধান হৈ গৈছে আৰু আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত যদি কোনো অসুবিধা হয় মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ